হেৰা গৌতম, কথা এটা শুনিছো হয়নে? কি কথা? আপুনি ট্ৰেন্সফাৰ ল'ব বোলে ভাবিছো। মোৰ মতেতো ইয়াতেই ভাল আছিল। নাই নাই, অসুবিধা অলপ আছে। তাকে, নহ'লে আৰু আপুনি ট্ৰেন্সফাৰৰ কথা ভাবেনে? ময়ো মনে মনে কিবা এটা ভাবি আছো ৰ'ব, পিছত জনাম বাৰু। আচ্ছা, বাকী আপোনাৰ কামবোৰ ফাইনেল নেকি? অলমষ্ট। ঠিক আছে, লগ পাম পিছত, আহো দিয়ক। কি ক'লে পদ্মনা, ৰাণী দিল্লী গৈছে? কিয়, আপোনাক কোৱা নাই নেকি ছাৰ? নাই, আচলতে সেইবোৰ চব গ্লোবেলাইজেশ্যনৰ দুখ। ইমূৰত উঠি চকুত টিপ এটা মাৰিবলৈ নৌ পাওঁতে সিমূৰ পাই যায়। তাতা বাই বাই কৰিবলৈ কাহানো মনত পৰিব। ৰাণীয়ে মোক কৈ নগ'ল, তাৰ কাৰণে দুখ কৰি খং কৰি জানো কিবা লাভ আছে? মই ঠিকেই কৈছোঁ নে পদ্মনাভ? হয় ছাৰ। হয় মানে হয়েই, বাৰু বাদ দিয়া সেইবোৰ। অ, তুমি কিবা এটা সুধিব খুজিছিলা, কি? ছাৰ, চহৰে ৱাটাৰ পাম্পৰ বিলখন পাছ কৰিব বিচৰা নাই। কিয়? নাজানো ছাৰ, কিবা আপোনাৰ লগত কথা পতাৰ পাছতহে বোলে বিলখন পাছ কৰিব। আৰে, মোৰ লগত আকৌ বেলেগকৈ কি কথা পাতিবলগীয়া আছে? তাকেইতো, কিবা ভাবিলে তেওঁলোকে ছাৰ? হা, ঠিক আছে, তুমি যোৱা, মই তেওঁৰ লগত কথা পাতি লওঁ। হেল্ল' সৰিয়া, গাটো আজি ইমান কিয় বেয়া লাগিছে? এওঁ এওঁ দেখোন আজি এবাৰো ফোন কৰা নাই। কিবা কামত ব্যস্ত হৈ আছে চাগে। নাই নাই, ফোন কৰি আৰু ডিষ্টাৰ্ব নকৰোঁ। কথাবোৰে মোক বাৰু দুৰ্বল কৰি পেলাইছে নেকি? নাই নাই, মই দুৰ্বল হ'ব নোৱাৰোঁ। মোৰ বহুত কাম কৰিবলৈ বাকী আছে, বহুত কাম। মাজনী, শুনাচোন, ক'ত যোৱা? অকণমান ওলাই যাওঁ বাবা। তুমি সদায় সদায় এই সময়ত কলৈ যোৱা? এনেই ওলাই যাওঁ বাবা, ঘৰতনো আৰু কিমান সোমাই থাকিম? পিছে কিবা কাম আছিল নেকি বাবা? নাই নাই, একো কাম নাই। সদায় তোমাক এই সময়ত ওলাই যোৱা দেখিছোঁ, ভাবিলোঁ তুমিনো ক'ত যোৱা, এবাৰ সুধিয়ে চাওঁ। ঘৰত সোমাই থাকি আমনি লগাৰ কাৰণেহে য'ত ত'ত ঘূৰি ফুৰোঁ, একো নিৰ্দিষ্ট ঠাই নাই। ঠিক আছে ঠিক আছে, যোৱা, খালি বেছি দেৰি নকৰিবা, অন্ধাৰ আগে আগে ঘূৰি আহিলে ভাল। হ'ব দিয়া বাবা, মই সোনকালে ঘূৰি আহিম। ঠিক আছে, যোৱা এতিয়া।